মই জয়জয়তে মিডিয়ার বন্ধুসকলক ধন্যবাদ জ্ঞাপন কৰিছো। আজিৰ দিনটো আমাৰ কাৰণে অতি আনন্দিত দিন, কাৰণ 2015 চনত আমাৰ কলেজখন স্থাপন কৰা হৈছিল। তাৰ পিছৰ পৰা প্ৰত্যেক বছৰে আমি 100% ৰিজাল্ট হয়, ভাল ফলাফল প্ৰদৰ্শন কৰিব পাৰোঁ বা আমাৰ ছাত্ৰ ছাত্ৰীয়ে কৰিব পাৰে। উন বছৰৰ দৰে এই বছৰো আমাৰ 100% ৰিজাল্ট হৈছে। 36 ষ্টুডেণ্ট এপিয়াৰ্ড হৈছিল, 36 পাছ কৰিছে। ইয়াৰ ভিতৰত আমাৰ 14 জনে ফাৰ্ষ্ট ডিভিজন পাইছে, 19 জনে ছেকেণ্ড ডিভিজন আৰু 3 জনে থাৰ্ড ডিভিজন পাইছে, 14 জনে লেটাৰ পাইছে। আমি আশা কৰিছোঁ আগন্তুক দিনত আমাৰ ছাত্ৰ ছাত্ৰীসকলে আৰু ভাল ফলাফল প্ৰদৰ্শন কৰিব আৰু আমাৰ যিসকল শিক্ষক বন্ধু আছে, সহকাৰী শিক্ষকসকল আছে, তেওঁলোকক মই ধন্যবাদ জ্ঞাপন কৰিছিলোঁ। তেওঁলোকৰ আপ্ৰাণ চেষ্টাৰ ফলত আমাৰ ছাত্ৰ ছাত্ৰীসকলে আজি ইমানখিনি সফলতাৰ দিশত আগবাঢ়িব পাৰিছে। আৰু ইয়াৰ লগতে এইবাৰ পাছ কৰা ছাত্ৰ ছাত্ৰীসকল আৰু গাৰ্জেনসকলকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। গাৰ্জেনসকলে তেওঁলোকে তত্ত্বাৱধান লৈছে আৰু ছাত্ৰসকলে তেওঁলোকে চেষ্টা কৰিছে কাৰণে ইমানখিনি সফলতাৰ মুখ দেখিব পাৰিছে। মই আশা কৰোঁ আগন্তুক যিবোৰ পৰীক্ষা হ'ব এই পৰীক্ষাটো আমাৰ কলেজৰ পৰা যাতে আৰু বেছি ভাল ফলাফল দেখুৱাব পাৰে, এই আহাৰে মই সমূহ ছাত্ৰ ছাত্ৰীসকলক কলেজৰ কৰ্তৃপক্ষ হিচাপে তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ।